Hello friends, welcome to my YouTube channel Learn with Nayanmoni. যোৱা ভিডিও কেইটা আপোনালোকে ইমান ভালকে চোৱাৰ বাবে আৰু শেয়াৰ কৰাৰ বাবে অশেষ ধন্যবাদ থাকিল। আজিৰ এই ভিডিওটোত মই দুটা ভাল টপিক লৈ আহিছো, অনলাইন এডিটিং আৰু অফলাইন এডিটিং। অনলাইন এডিটিং কি হয়, অফলাইন এডিটিং কি হয়, কোড কেনেকৈ দুটা এডিটিং ব্যৱহাৰ কৰা হয় আমি এই ভিডিওটোত জানিম। ভিডিওটো লাষ্টলৈকে চাই থাকিব, তো ভিডিওটো ষ্টাৰ্ট কৰোঁ। ক্ৰিকেট খেল আমি সবেই দেখিছোঁ, টিভিত ক্ৰিকেট খেল আমি চাইছোঁ। তো ক্ৰিকেট খেলত বস্তু যেনেকৈ ইউজ হয়, কেমেৰা বহুতকেইটা কেমেৰা লগ হৈ থাকে, বহুতকেইটা কেমেৰা লগ হৈ তাৰ পৰা কেমেৰা আউটপুট হৈ আহি আমি টিভিত এটা ফাইনেল আউটপুট দেখা পাওঁ। কেতিয়াবা কিছুমান খেলা লাইভো চলি থাকে। ঠিক তেনেকৈ নিউজ চেনেলতো কিছুমান ইণ্টাৰভিউ লাইভ চলে, কিছুমান নিউজ লাইভ চলে। সেই লাইভ নিউজবোৰ আমি বেলেগ বেলেগ কেমেৰা এংগলৰ ফালৰ পৰা বেলেগ বেলেগ কাট হৈ আহি মানে এট এ টাইম লাইভৰ লগতে আমি এডিটিং হৈ আহি এডিটেড পাৰ্টখিনি আমি টিভিত দেখা পাওঁ। চ' সেইটো একচুৱেলি অনলাইন এডিটিঙৰ আণ্ডাৰত পৰে। তো এতিয়া অনলাইন এডিটিং মানে হ'ল যোনটো অন স্পট এডিট কৰা হয়। অনলাইন এডিটিঙৰ ক্ষেত্ৰত কি হয়, কেমেৰা যিমানকেইটাই নাথাকক কিয়, এটা দুটা তিনিটা যিমানকেইটা কেমেৰাই নাথাকক কিয়, গোটেইকেইটা কেমেৰাৰ যোনটো আউটপুট হয় থ্ৰু HDMI বা থ্ৰু RC কেবল বা থ্ৰু BNC কেবল, সেই আউটপুটবোৰ আহি এখন ছুইচাৰ বা ভিডিঅ' মিক্সাৰত কানেক্ট হয়। সেই ভিডিঅ' মিক্সাৰখনত আমি চুজ কৰিব পাৰোঁ, তাতে আমি গোটেইকেইটা কেমেৰাৰ ইণ্ডিভিজুৱেল ডিছপ্লেকেইটা আমি দেখা পাই থাকোঁ, কোনটো কেমেৰাত কি আহি আছে। চ' এই ভিডিঅ' ছুইচাৰখনত আমি চুইচ কৰিব পাৰোঁ যে এইটো কেমেৰাৰ ফুটেজ এতিয়া লগাম, ছেকেণ্ডটো এতিয়া লগাম, থাৰ্ডটো ক্ল'জটো এতিয়া লগাম, ৱাইডটো এতিয়া লগাম। তো সেনেকৈ চুইচ কৰি কিনে এটা ফাইনেল আউটপুট যোৱা হয়। সেই ফাইনেল আউটপুটটো আকৌ বেলেগকৈ এটা ৰেকৰ্ডাৰ থাকে, সেই ৰেকৰ্ডাৰত ফাইনেল আউটপুটটো ৰেকৰ্ড হয়। আৰু সেই ৰেকৰ্ডাৰটো যদি আমি লাইভ কানেকশ্যন কৰি দিওঁ ব্ৰডকাষ্টিং চেনেলৰ লগত, ব্ৰডকাষ্টিং ৱেত লাইভ কৰি দিওঁ, তেতিয়া দেন সেই গোটেই ভিডিঅ' এডিটিং পাৰ্টখিনি লাইভ এজ এ লাইভ প্লে হৈ থাকে। আৰু যদি ৰেকৰ্ড কৰি থওঁ, সেইটো আমাৰ পষ্ট প্ৰডাকশ্যনত আমি সেইটো ৰেকৰ্ডেড ফাইলটো আমি এডিট কৰিব পাৰোঁ। চ' এইটো আছিলে অনলাইন এডিটিং। ঠিক তেনেদৰে ক্ৰিকেট খেলতো যেনেকৈ অনলাইন এডিট হয়, গোটেই কেমেৰাবোৰৰ আউটপুটবোৰ আহিব এখন ছুইচাৰত লগ হয়, সেই ছুইচাৰৰ পৰা এডিটিং হয়। এডিটিং তাতে অনলাইন এডিটৰ বহি থাকে, সেই এডিটৰে সেইবোৰ এডিট কৰে। য'ত স্ক'ৰ লগাব লাগে স্ক'ৰ লগাই, দেন ৰিপ্লে দেখায়, হাইলাইট দেখুৱায়। সেইবোৰ এডিটেড ভাৰ্চনবোৰ আমি যদি লাইভ টেলিকাষ্ট হয় যেন লাইভৰলৈকে ব্ৰডকাষ্টিঙলৈকে পঠিয়াই দিয়ে। চ' তেনেকৈ অনলাইন এডিটিং হয়। এতিয়া অনলাইন এডিটিং আৰু এটা ক্ষেত্ৰত হয়, সেইটো হ'ল অনলাইন ইভেণ্ট কিছুমানত। ধৰ কিছুমান ডাঙৰ কনচাৰ্ট হৈ আছে, ক'ৰবাত ডাঙৰ ইভেণ্ট হৈ আছে, কনচাৰ্টবোৰৰ ষ্টেজত যিমানটা কেমেৰা লাগি আছে গোটেই কেমেৰাকেইটাৰ আউটপুট তেনেকৈ ছুইচাৰৰ থ্ৰুদি গৈ পিনে এখন ডাঙৰ LED প্লে হৈ থাকে, য'ত মানে অডিয়েঞ্চবোৰে দেখা পায় দূৰৰ পৰা। চ' সেইখন LED এডিটেড ফাইলটো প্লে হৈ থাকে। চ' এইটো অনলাইন এডিটৰৰ কাম, কোনটো সময়ত কোনটো ফাইল শ্ব' হ'ব, কোনটো ক্লিপ শ্ব' হ'ব, সেইটো অনলাইন এডিটৰৰ কাম। এতিয়া অনলাইন এডিটিং আৰু এটা ক্ষেত্ৰত হয়। প্ৰথম আমি দেখিলোঁ অনলাইন এডিটিং, ক্ৰিকেটৰ কথাটো মই ক'লোঁ, দেন ৰিয়েলিটি শ্ব'ৰ কথা ক'লোঁ, দেন ইভেণ্টৰ অনলাইন এডিটিঙৰ কথা ক'লোঁ, যিটো অনলাইন এডিটিং হয় তেনেকৈ। দেন আৰু এটা অনলাইন এডিটিং হয় আমাৰ ফিল্মৰ ক্ষেত্ৰত। তো ফিল্মৰ ক্ষেত্ৰত অনলাইন এডিটিং কেনেকুৱা হয়, ফিল্মৰ কেমেৰাবোৰত একচুৱেলি কি হয়, বহুত হাই ৰিজলিউশ্যনত ফুটেজবোৰ শ্বুট হয়, ফুটেজ, MOV ফুটেজ, ProRes, বহুত হাই ৰিজলিউশ্যন 4K, 8K, 6K এনেকুৱাত শ্বুট হয়। চ' তেনেকুৱা ফুটেজবোৰ নৰ্মেলি ছফ্টৱেৰত এডিট কৰিব অলপ প্ৰব্লেম হয়, কাৰণ তেনেকুৱা কাৰণে বহুত হাই কনফিগাৰেশ্যনৰ ৰিকুৱাৰমেণ্ট হয় মেচিনৰ কাৰণে, এডিটিং ছেটআপৰ কাৰণে। তো তেতিয়া সেই হাই ৰিজলিউশ্যন ফুটেজবোৰ, যিবোৰ 6K, 8K যিবোৰ ফুটেজ আছে, সেইবোৰ প্ৰক্সি ফুটেজ কৰি লোৱা হয়। প্ৰক্সি মানে হ'ল এপল ProRes প্ৰক্সি বুলি এটা ফৰ্মেট আছে, যিটো মানে যোনটো 8K থাকে, যোনটো 6K থাকে, সেইটো 1080ত কনভাৰ্ট কৰি দিয়ে। তো সেই প্ৰক্সি ফুটেজত সেইবোৰ এডিট কৰা হয়, গোটেই টাইমলাইনটো এডিট কৰা হয়। তাৰপিছত সেই XML ফাইলবোৰ DaVinci Resolve বা যিকোনো এডিটিং ছফ্টৱেৰত সেই XML ফাইলত যিবোৰ প্ৰক্সি ফুটেজ লাগি আছে, সেইবোৰৰ লগত অৰিজিন ফুটেজবোৰ কানেক্ট কৰা হয়। ফিল্মৰ ক্ষেত্ৰত এই গোটেই প্ৰচেছটো অনলাইন এডিটিঙৰ ভিতৰত পৰে। অনলাইন এডিটিঙৰ বিষয়ে আমি গোটেইখিনি গম পালোঁ, শিকিলোঁ। এণ্ড দেন আমি এতিয়া আহোঁ অফলাইন এডিটিঙলৈকে। অনলাইন এডিটিঙৰ নিচিনাকৈ ঠিক একেদৰে অফলাইন এডিটিঙো আমি গোটেইকেইটা ফিল্ডতে আমি অফলাইন এডিটিং ইউজ কৰিব পাৰোঁ, যেনে ক্ৰিকেটৰ ক্ষেত্ৰত, ইভেণ্টৰ ক্ষেত্ৰত, কনচাৰ্টৰ ক্ষেত্ৰত বা লাইভ ইভেণ্ট চলি আছে, তো সেই বা চিনেমাৰ ক্ষেত্ৰত বা যিকোনো ধৰণৰ ইভেণ্টৰ ক্ষেত্ৰত, যিকোনো ধৰণৰ মাল্টি কেমেৰা ছেটআপ য'ত ইউজ হয় ৰিয়েলিটি শ্ব'ৰ পৰা আদি কৰি, তো সেই গোটেইখিনি আমি অফলাইন এডিটিঙতো আমি কৰিব পাৰোঁ। যিটো আমাৰ গোটেই শ্ব'টো, গোটেই ইভেণ্টটো ৰেকৰ্ডিং হোৱাৰ পিছত যেতিয়া আমি এটা এটা ফুটেজকৈ যেতিয়া আমি এডিটিং টেবুলত আমি সেই ক্লিপবোৰ সজাই লওঁ, মাল্টি কেম এডিট কৰোঁ, তাৰ পৰা আমি কোনটো নালাগে কোনটো লাগে সেইবোৰ মাজৰ ক্লিপছবোৰ ডিলিট কৰি তেনেকৈ আমি যোন টাইমলাইন বনাওঁ, সেইটো অফলাইন এডিট বুলি কোৱা হয়। বেছিকেলি আমি অফলাইন এডিটেই বেছিভাগ কৰোঁ, কাৰণ মিউজিক ভিডিঅ' শ্বুটৰ হওক বা চিনেমাৰ শ্বুটিঙৰ হওক বা যিকোনো ধৰণৰ ৱেডিং টিজাৰ হওক বা হাইলাইট ভিডিঅ' হওক, আমি সেইবোৰ গোটেই অফলাইন এডিটিঙত পৰে। আমি যিবোৰ এডিট কৰি আছোঁ বৰ্তমান অফলাইন এডিটিঙত পৰে। তো আমাৰ দুটাৰে কনচেপ্ট দুটা ক্লিয়াৰ হ'ল। অনলাইন এডিটিঙত আমাৰ কিছুমান ইকুইপমেণ্টছ এক্সট্ৰা দৰকাৰ হয়, যিবোৰ হৈছে আপোনাৰ কেমেৰা, ৱায়াৰ, কেবল,
ছুইচাৰ, ভিডিঅ' মিক্সাৰ, ৰেকৰ্ডাৰ, এইকেইটা ইকুইপমেণ্টছ আমাৰ এক্সট্ৰা দৰকাৰ হয় অনলাইন এডিটিঙত। আৰু অফলাইন এডিটিঙত আমি নৰ্মেল যোনটো আমাৰ PC আছে, এডিটিং ছেটআপ যোনটো আছে, তাতে আমি গোটেইখিনি কাম কৰিব পাৰোঁ। মই মোৰ জীৱনৰ প্ৰথমটো অনলাইন এডিটিং কৰিছিলোঁ সাৰেগামাপা নৰ্থ ইষ্ট বুলি এটা ৰিয়েলিটি শ্ব' হৈছিলে, ছিংগিং ৰিয়েলিটি শ্ব' জ্যোতিচিত্ৰবনত হৈছিলে। চ' সেইটো মই অনলাইন এডিটিং কৰিছিলোঁ। তেতিয়া কেমেৰা লাগি আছিলে 5টা-6টা কেমেৰা লাগি আছিলে। তাৰ 6টা কেমেৰা আউটপুট এটা ছুইচাৰত আহিছিলে। সেই ছুইচাৰৰ পৰা মই এডিট কৰিছিলোঁ কোনটো ফুটেজ কেতিয়া যাব। জাজৰ কেমেৰা বেলেগ আছিলে, কণ্টেষ্টেণ্টৰ বেলেগ আছিলে, এংকাৰৰ বেলেগ আছিলে। চ' গোটেইবোৰ ছুইচ কৰি মই এডিটিং তাতে অনলাইন এডিট মই তাতে বহি অনলাইন এডিট কৰিছিলোঁ। আৰু সেইটো এটা মাষ্টাৰ ফাইল এটা মই ৰেডি কৰিছিলোঁ। আৰু সেই মাষ্টাৰ ফাইলটো মই আকৌ অফলাইন এডিটত আকৌ ট্ৰিম কৰিছিলোঁ, আকৌ ফাইনেল কাট কৰিছিলোঁ। এড ক'ত যাব, ক'ত কেনেকৈ কি হ'ব, গোটেই ভিডিঅ'জবোৰ মই এপিছ'ড ৱাইজ মই সজাইছিলোঁ। চ' সেইটো অনলাইন এডিট, তাৰপিছত অফলাইন এডিট, মই দুটা বস্তু একেলগে কৰিছিলোঁ সেই বস্তুখিনি। তো আপোনালোকৰ নিশ্চয় অনলাইন এডিট আৰু অফলাইন এডিটৰ কনচেপ্টটো ক্লিয়াৰ হৈছে, ক'ত কেনেকৈ কিয় ইউজ হয় অনলাইন এডিট, অফলাইন এডিট। চ' এনেকুৱা কিছুমান ইণ্টাৰেষ্টিং টপিক্স, ভিডিঅ' এডিটিং ৰিলেটেড, শ্বুটিং ইকুইপমেণ্টছ ৰিলেটেড, মই এনেকুৱা টপিক্স কিছুমান লৈ ভিডিঅ' বনাই থাকিম আৰু আহি থাকিম এনেকুৱা আপোনালোকৰ লগত নতুন ভিডিঅ' লৈ। যোৱা ভিডিঅ'কেইটা আপোনালোকে চোৱাৰ বাবে আৰু শ্বেয়াৰ কৰাৰ বাবে ধন্যবাদ। এইটো ভিডিঅ' যাতে আপোনালোকে সমানে মৰম দেখুৱাই আঁকোৱালি লয় আৰু শ্বেয়াৰ কৰে। যদি কিবা এডিটিং ৰিলেটেড কোৱাৰি থাকে মোক তলত কমেণ্ট কৰি সুধিব পাৰে। যদি কিবা মই বুজাই থকা কনচেপ্টবোৰত যদি কিবা ডাউটছ আছে মোক তলত কমেণ্ট কৰি সুধিব পাৰে, মই নিশ্চয় এনচাৰ দিম। আজিৰ ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ। নেক্সট ভিডিঅ'ত আমি শিকিম হোৱাট ইজ এছপেক্ট ৰেচিঅ', হোৱাট ইজ ৰিজলিউশ্যন, হোৱাট ইজ কোডেক। যদি চেনেলটো ভাল পাইছে ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। তেতিয়ালৈকে বাই বাই।